নমস্কার বন্ধু বান্ধবী অকল কি খবর আপনালকর আহা কৰিছ আপনালক সম্পূৰ্ণ সুস্থ হৈ আছে মই তো একদম ফিট পাত দেখিছে এই দিনমান ব্লগ দিব পৰা নাছিলো তাৰ আৰৰ কথা কি জানেনে এই যে কাপোৰ ये जो कपड़ मैं बनाए आसो और भाविल विहुर आगते अपना शेयर करम जेनेकने ग्रीन भिडिओ दीपा नासी आशा आज ये नतुन डिजाइनर एकदम यूनिक डिजाइनर फेब्रिक किदी ये मेखला चादर रेडी पारो तक कम खरचत निजर हाते तार ट्यूटोरियल भिडिओ आग शिकिम कि फ्रेम सहयोग फेब्रिक अति सहजे इतना दो टाबलार डिजाइन एट ट्रेडिशनल लुकर मेखला चादर है मैं पिंधि थकूँ अपना गम पासे गए एतिया आमी जो साम की दोरा आमी आकिसु प्रथमते मैं यूज करिसु फेब्रिक काइलर व्हाइट जी पर्ल कलर है हेतु एतु कलर बहुत ब्राइट है देखि बोले बहुत धुनिया लगे और ब्लू कलर मेखला चादर मेनली व्हाइट कलर तो बहुत बेसि ब्राइट लगे सो प्रथमते मैं डिजाइन तो आकिये लैछिलु और तार ऊपर व्हाइट कलर तो लगाई दिसु और एया हो गल व्हाइट कलर तो करि आपनलके निसे बुझी पाले न भिडियो तो किने भालके चाइ दिगो और एनेकवा सेम डिजाइन आपनलके बनाबो पारिबो नेक्स्ट टाइम मैं व्यवहार करिसु येलो कलर तो ऊपर जेतु टाबला ऊपर पोर्शन थके ता दिबो कारणे আপনালকে যদি ভালকে চাই থাকে তেতিয়াহলে নিশ্চয় এজোপ কাপড় অতি সহজে নিজে বনাই লব পাৰিব আৰু এয়া মোৰ হৈ গল নেক্সট মই ইউজ কৰিছো এটা অৰেঞ্জ কালৰ যেটো হয় হেতু মাজত মই শেডিং দেব দিব কাৰণে তেতিয়া বেছি হাইলাইট হৈ যাব এটো গৰি হৈ গল লাষ্টত মই ইউজ কৰিছো ব্ল্যাক কালৰটো জাস্ট মই বৰ্ডাৰটো আকিম আৰু লগতে অকণমান ডিজাইন দি দিম তাৰ পাছত সব মোৰ ডিজাইনটো বিৰাট ধুনিয়া হ'ব এয়া সক আমাৰ ট্ৰেডিশনাল টাবলা ডিজাইনটো হৈ গল एजु कपड़ कम्प्लीटली ट्रेडिशनल है जी जी बस्तु यूज कर सब ट्रेडिशनल यूज कर मेखला चादर जो मेन एट्रेक्शन पोर्शन पोर्शन मैं नाचनी मैं गोटे कपड़ जो एक्चुअली मैं राजस्थानी जी डिजाइन है डिजाइन तो फर्म करूँ गति के लरा और छाली के मैं ट्रेडिशनल ड्रेस हिसाब और कि फोकास मैं पोर्शन और एक मैं बेक साइडे दी ये डिजाइन तो बहुत बेसि हेवी है चादर खन कतो दिया ना और तारे मैं ट्रेडिशनल जी तहतर ढोल थी यूज कर इन्स्ट्रुमेंट हिसाब से मैं ओतो दी दी और ब्लू कलर तो चॉइस करूँ कि रॉयल ब्लू है और तार लगत कलर विराट धुनिया के मैं फुटी उठे सीकार ब्लू कलर यूज करतो ये मैं डिजाइन खी दी के लगे कमेंट कर फेब्रिक कलर तो करूँ कलर तो कपड़ खन पाँच सौ तलत लागे सीटे फ्रेम एट लगे लगे कलर तो ते लगे और डाठ हुआ बहुत बेसि डाठ हम एतिया मैं लराजी छाली प्रतिमूर्ति तो आंकी तरण छाली जो लहेंगा पिंधि आज गए लहेंगा जो मैं येलो कलर करूँ और लराजनों तेनेकने क्या ट्रेडिशनल ड्रेस करो मैं येलो कलर तो यूज करो कलर तो मैं फ्लैट और आम जो फेब्रिक करूँ तीन माइंड कटान क्वेश्चन आए जने कलर तो जाके सबर माइंड आए तरह मैं कह दीम जो अपनी फेब्रिक कल कलर तो यूज करे जो चांसेस तो बहुत ही कम ना जाए धरल और तारगते जो अपनी एबार कलर कलर कर पास एबार रोदा लगे धुनिया के कारा रोद हाँ रोदाले जनबा रोदार पास कि चादर कपड़ उलोटा कर ऊपर एन कपड़ दी पे गोटे कलर खी जो जो कर डिजाइन तो तरह धुनिया के कारा स्टेटा दी दी तार पास पिंधि मानने सीटर काम जो अपनी करें ना कलर जो चांसेस एकदम कम थके कथा पाती पाती मैं देखाई मैं डिजाइन तो किदे गोटे कलर तो कर पास मैं ब्लैक कलर बोर्डार्सबू को दीसूँ तैयार कि है धुनिया के हाइलाइट हो जाए देखिए धुनिया स्पष्ट हो जाए और सीट हिसाबते मैं करके कमेन्ट कर दब मोए गए और मता मानुजन जी ड्रेस आसो मैं ह्वाइट कलर दिए हाइलाइट करकमान बेलेग लगे तीन मेकर ऊर अलग डिजाइनों दी दी जैसे मन जो कलर कम्बिनेशन मिला पार तार कथ ना
এটা ডিজাইনটো অলমোস্ট হৈ গল উলালে আৰু চেহেৰাটো অলপমান ঠিক কৰি আছে বাকী এতিয়া চেহেৰাটো বনাম আৰু তাৰ কাৰণে মই ইউজ কৰিছোঁ এডাল 000 ব্ৰাছডাল একদমেই সৰু একদমেই পইণ্টেড ব্লেক কালাৰটো দি মই ইয়াৰ ফেচটো এতিয়া ফেচটো বনাব ট্ৰাই কৰিম ফেচ বনাত বৰ বৰ ভাল নহয় ষ্টিল তথাপিও অকণমান চেষ্টা এটা কৰি চাওঁ আৰু ফেচ এটা বনোৱা আমাৰ সাংঘাতিক ডিজাইন আৰু একো হ'ব নোৱাৰে কাৰণ কি ফেচটো যদি সজীৱ নালাগে দেখিবলৈ ভাল নালাগে মই নাকটো বনাইছোঁ আৰু নাকৰ আকৌ তেনেকৈ যে নোজ ৰিং পিন্ধে ন ডাঙৰ ডাঙৰ তেনেকুৱা দিছোঁ আৰু মতা মানুহবোৰ ডাঙৰ ডাঙৰ মুজ থাকে চ' সেইটো ভাবিয়ে দিছোঁ চকুটোকো আঁকিব নাজানো দেই কাৰণ কি চকুটো যদি বেয়া হয় ন একদমেই বৰবাদ লাগিব কেনেকুৱা চেলাৰটো দিছোঁ দেই মতা মানুহৰ অকণ ডাঠকৈ আৰু মাইকী মানুহৰ অকণ থ্ৰেডিং কৰা টাইপৰ দিছোঁ আৰু চুলিখিনি ষ্টাইলটো অকণমান দি দিছোঁ লগতে ড্ৰেছটোতো অকণমান অকণমান ডিজাইন এটা কৰি দিছোঁ তেতিয়া ভাল লাগিব নহ'লে মানে কৰি কৰি যাওঁতে লাগিছে বৰ উকা উকা লাগিছে সেইকাৰণে এনেকুৱা কৰিছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰিবা বাদ বাকী আমাৰ হৈ গৈছে আৰু অত ডিজাইনছবোৰ দি দিম আৰু এতিয়া আহিলোঁ আমি একেবাৰে শেষৰ পাৰ্টটো ছোৱালীজনী এটা মানে মূৰত এটা কি থাকে মাং টিকা টাইপৰ থাকে ন ত' সেইটো জানে মই ডাঙৰ ষ্টোন এটা লগাইছোঁ আৰু ড্ৰেছটোত অকণমান মই ষ্টোন ৱৰ্ক কৰি দিছোঁ চিম্পলকৈ কৰিছোঁ দেই কাপোৰযোৰ অলৰেডি হেভি হৈছে সেইকাৰণে লাইটকৈ কৰিছোঁ আৰু আৰু এইবোৰ সকলোবোৰ লগাবৰ কাৰণে মই ফেব্ৰিকাইলৰ যিটো আঠা থাকে ন কুইক আঠা সেইটোৱে ইউজ কৰিছোঁ যিকেইটা কথা থাকি গ'ল সেইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেতিয়া ভিডিঅ'টো কমপ্লিট হ'ব কাপোৰযোৰ ক'ত পালোঁ কাপোৰবোৰ এই যিবোৰ হ'লচেলাৰ থাকে ন তেনেকুৱা ওচৰতে লৈছোঁ আৰু এই কাপোৰযোৰ মই বঙাইগাঁৱতে লৈছোঁ দোকানখনৰ কথা মই ক'ব নোৱাৰিম কিন্তু এনেকুৱা হ'লচেলাৰ্ছবোৰ ওচৰতে পাই যাব বেছি দাম নলয় আপোনাৰ 500 বা 700 ভিতৰতে কাপোৰযোৰ পাই যাব আৰু এইজোপা হৈছে পলি পাটৰ যিটো কাপোৰ কিছুমানে মিচ পাট বুলিও কয় সেইটো মেটেৰিয়েলৰ হয় বিৰাট ছফ্ট হয় আৰু ফেব্ৰিক কৰিবৰ কাৰণে একদম পাৰফেক্ট যদি চিলাই কৰিম বুলি ভাবে সেইটো কৰিব বিৰাট ধুনীয়া হয় এইটো মেটেৰিয়েলটো ছেকেণ্ড যিটো কালাৰ ইউজ কৰিছোঁ সেইটো হৈছে ফেব্ৰিক কাইলৰ কালাৰ আপোনালোকে অনলাইন অৰ্ডাৰ দিলেও পাব আৰু আপোনালোকে দোকানতো গৈ পাব কিন্তু বঙাইগাঁৱত মই কালাৰখিনি ভালকৈ পোৱা নাই কিন্তু গুৱাহাটীৰ চব দোকানতে এভেইলেবল আছে ইয়াৰ যিটো দহি আছিলে সেই দহিটো ইয়াৰ লগতে আহিছে কাপোৰযোৰ লগতে কৰা আছে কিন্তু আপুনি যদি বিচাৰে বেলেগ ধৰণৰ দহি কৰিব পাৰে লুকছটো আৰু বেছি গৰ্জিয়াছ লাগিব আৰু ব্লাউজটোৰ কথা নক'লে নহ'ব ব্লাউজটো হৈছে মই অনলাইন লৈছোঁ এটা ফুল নেক হাই নেক টাইপৰ ব্লাউজ হয় ব্লাউজ ঠিক নহয় এইটো এটা ক্ৰপ টপ টাইপৰ হয় তাৰপৰা মই অনলাইন অৰ্ডাৰ দি লৈছিলোঁ আৰু এনেকুৱা কাপোৰবোৰৰ লগত বিশেষকৈ ঠাণ্ডা দিনৰ এনেকুৱা ব্লাউজ পিন্ধিলে ভাল লাগে সেইকাৰণে মই এইটো ৱেয়াৰ কৰিলোঁ চ' আপোনালোকৰ লগত গোটেই কাপোৰযোৰ শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু লগতে যিটো কমপ্লিট কেইটা পাছিলে সেইটো কেনেকুৱা লাগিলেও জনাব যদি আৰু ডিটেইলছত জানিব বিচাৰে তেতিয়াহ'লে মই ইনষ্টাগ্ৰাম আইডিত আপোনালোকে ইনবক্স কৰিব পাৰে কাপোৰযোৰ কিদৰে বনালোঁ দেখিলে বুজিলে কিদৰে বনাইছোঁ গতিকে আপোনালোকে নিজে বনাব বিচাৰিলে টু ৱেল এণ্ড গুড নিজে বনাই ল'ব সেইবুলিয়ে মই শিকাই দিছোঁ আৰু যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে সেইটোও কৰিব পাৰে কাৰণ কি মই অৰ্ডাৰো লওঁ কিন্তু মই অলপমান দেৰি হয় দিয়া খালি আপোনালোকে মোৰ ইনষ্টাগ্ৰাম একাউণ্টৰ যিটো ইনবক্স আছে তাত মোক মেছেজ কৰিব ফটোখন দিব এইদৰে আপোনালোকে কাপোৰযোৰ বুক কৰিব পাৰিব আৰু এইযোৰ এতিয়ালৈকে চেল হোৱা নাই দেই গতিকে আপুনি যদি প্ৰথম কাষ্টমাৰ হ'ব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰিব ইনষ্টাগ্ৰাম বা ফেচবুকত আজি ভিডিওটো চাই আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব এইদৰে নতুন নতুন ইণ্টাৰেষ্টিং ধুনীয়া ধুনীয়া কালাৰফুল ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি থাকি তেতিয়াহ'লে আহক এটা লাইকটো দিবই লাগিব ন লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে নমস্কাৰ